এজাক বৰষুণ। তাৰ পিছত আকাশখন চাওক এবাৰ, পূৰ্ণ ৰামধেনুৱে গোটেই আকাশখন চানি ধৰিছে, যেন আকাশখন বিভিন্ন ধৰণৰ ৰঙীন লাইটে পোহৰ বিলাইছে। এনেবোৰ দৃশ্য সাধাৰণতে কম পৰিমাণে দেখিবলৈ পোৱা যায়। প্ৰকৃতিৰ কি যে নিয়ম, প্ৰতিদিনে দেখিবলৈ পোৱা যায় ন ন দৃশ্য। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে এই বিশেষ ভিডিঅ'টো। বহুতে লিখিছে আৰু বহুতে শ্বেয়াৰ কৰি বিয়পাইছে মানুহৰ মাজলৈ। চাওক ভালদৰে। News Desk, Time 8.